নমস্কাৰ। আজি এফালে যাবলৈ ওলাইছোঁ, একচুৱেলি ক'লৈ যাম মানে য'ত যাব ওলাইছোঁ যিহেতু বতৰ বেয়া, গতিকে যাব খাওঁনে নোৱাৰো মই এতিয়াও ক'ব পৰা নাই, তথা গতিকে এতিয়ালৈকে নাম নকওঁ ক'ত যাব ওলাইছোঁ, যদি ভিডিঅ'টো সম্পূৰ্ণ হয়গৈ তেতিয়া তাত গৈ ক'ম আৰু। তাৰপিছতে যাব ওলাইছোঁ, লগত মোৰ ভাইটি এজন যাব আৰু মোৰ চাওক মোৰ ভাইটি মোৰ গাঁৱৰে, সি নিজাববীয়াকৈ এখন চেলুন খুলিছে, খুব ভাল লাগে, তাক লৈ মানে গৌৰৱ অনুভৱ কৰোঁ মই চাওক। আৰু ধুনীয়াকৈ মানে এঠাই বেলেগত আছিলে, তাৰপিছতে ৰেলী মাটিত আছিলে, অলপমান ভাঙি যাব লগাৰ কাৰণে সি ইয়াতে আহিলে, নতুনকৈ বনাইছে, কিন্তু ভাল লাগিছে তাৰ ব্যৱস্থাপনাটো। তামাম বৰষুণত তিতি তিতি আহি আছোঁ আপোনালোকক দেখুৱাবলৈ, আপোনালোকৰ বাবে চাব কিন্তু দেই ভিডিঅ'টো। বাইক থলোঁ, বাইক থৈ পেলাই খোজকাঢ়ি খোজকাঢ়ি ওপৰলৈ উঠি আছোঁ আৰু। খৰালি দিনত চাগে বাইক জেগালৈকে নিব পৰা যাব, কিন্তু এতিয়া সম্ভৱ নহয়, এতিয়া মানে পুৰা বোকা আৰু দিগদাৰ হ'ব, আৰু সেইকাৰণে অলপমান আঁতৰতে থলোঁ, আঁতৰতে আৰু তলতে থৈ পেলাই এতিয়া আহি আছোঁ আৰু। আমি আহি আছোঁ, মোৰ পিছফালে আছে মোৰ ভাইটিটো অৰূপ, অলপ আগত মই ষ্টাৰ্টিঙতে যোনটো ভাইটিৰ কথা কৈছিলোঁ, আৰু ইফালে আছে মোৰ বন্ধু হিৰণ। ৰ'বা ক'ত গ'ল আৰু, মই মানুহটোক দেখা নাই, হিৰণ আৰু আগত গৈ আছে হিৰণৰ ভাইটি, হিৰণো অহা নাছিলে বোলে, তাৰপিছত সিহঁতৰ ওচৰতে হয় বাৰু, বেছি দূৰ নহয়, আমাৰ পৰা কিন্তু যথেষ্ট দূৰ হ'ব, চাগে 40 কিলোমিটাৰমান হৈ যাব। তাৰপিছত আহি আছোঁ, বহুত ভিতৰত হয় তাকে, আৰু ওচৰৰ পৰা আহিলোঁ, তাৰপিছত আপোনালোকক বাকীখিনি দেখাই আছোঁ। পাহাৰ চাওক না কেনেকুৱা ভয়ংকৰ, ঐ আৰু কিমান যাব লাগিব, মানুহ আমি কেইটাই আছো নে আৰু বেলেগ কোনোবা আছে, অ মানুহ আছেও, কি ৰাস্তা কিনি কিনি আহিছোঁ, বাৰিষা কালত যাত্ৰা কৰা এইটোৱে মজা, পাৰিম নে নাই, হেলমেটটো পিন্ধিলো
আমি জোতা পিন্ধি অহাৰ কাৰণে বনৰ মাজে মাজে ৰাস্তা পিছি আহিব লগা হৈ আছে। হা জোক জোক নাথাকে ইয়াত চাগে নাই অহা নাই জোতা অৱস্থা নাই তাকেতো। মই কোৱা নাছিলোঁ ক'ত আহিম, অৱশেষত আমি সেই জেগাটো য'ত মানে টাৰ্গেট কৰিছিলোঁ আহি পালোহি। গতিকে এতিয়া কৈছোঁ আমি আহিছোঁ পেৰাডাইজ লক, একচুৱেলি কি কয় নীলাপানী হ্ৰদ বুলিও কোৱা যায়, এইটো আমাৰ নগাঁৱৰ চামগুৰিত আছে। বহুত ধুনীয়া লাগিছে আহি পেলাই, বাকী মই আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মোৰ মুখৰ পৰা কি লক শব্দ ওলাল গম নাপালোঁ দেই, একচুৱেলি লেকহে হয়। ৱাও, বহুত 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 বেছি ভাল লাগিছে একদম, সঁচাকৈ এনেকুৱা এটা জেগা দেখিবলৈ পাম বুলি ভবা নাছিলোঁ। যদিও নীলাপানীৰ হ্ৰদ বুলি কয় কিন্তু এতিয়া পানীটো কিন্তু সেউজীয়া যেনহে হৈ আছে, খৰালি দিনত বোলে বেছি নীলা নিচিনা হৈ থাকে। কিন্তু এটা কথা সঁচা, জেগাটো যেন অসমৰ হয় তেনেকুৱা নেলাগে, একো বাহিৰৰ চিনি যেনহে লাগে। এপাক আহি চাবচোন। মই একচুৱেলি মোৰ লগতে বন্ধু এজন আহিছিলে, তেওঁ ক'লে মই একচুৱেলি মই নাজানো আৰু ইয়াতে তেনেকুৱা লোকেল মানুহ নাই সুধিবলৈ বোলে কেনেকুৱা কেনেকৈ সৃষ্টি হৈছিলে কি কথা, কিন্তু শুনামতেদি ইয়াতে যেতিয়া কলীয়া ভোমোৰা দলঙৰ সময়ত কিবা হেৰি বনাওঁতে যেতিয়া পাথৰ কাটিব লগা হৈছিলে তেতিয়া এইবিলাক জে চি বি কাটিছিল আৰু কিবা ব্ৰাষ্টিং কৰাৰ ফলত ইয়াতে এইটো এনেকৈ সৃষ্টি হৈছে বুলি শুনা যায় বুলি তেওঁ ক'লে। গতিকে ময়ো বিশেষ নাজানো, কিন্তু শিলবোৰৰ আকৃতি দেখিলে তেনেকুৱা যেনেই লাগে যেন এইটো আপোনাৰ পানীয়ে কটা বা কিবা তেনেকুৱা লগা নাই, এইটো লাগিছে আপোনাৰ যেন জে চি বিয়ে কটা তেনেকুৱাই লাগিছে। আৰু ইয়াতে বহুত বহুত মানুহ বহুত ল'ৰা ঢুকাইছে, মোৰ বন্ধুজনৰ ওচৰৰ ল'ৰা এটাও ঢুকাইছে ইয়াতে। ইয়াতে একচুৱেলি মানে বাম বুলি হেনো গা ধুব যায় আৰু গা ধুব গৈ পেলাই কিবা কি আছে নাজানো তলত, গা ধুব গৈ পেলাই আৰু উভতি নাহে, ভয়ো লাগিছে আৰু দেখিলে কিবা এটা ভয় ভয় লাগি যায় মানে জেগাটো। গতিকে আমিও বেছি দেৰি নকৰোঁ ইয়াতে, ইমানে খুব বেছি দেখুৱাবলগীয়া একোৱেই নাই, খালি সেইটোৱে আৰু, কিন্তু ভাল লাগিছে। মই য'ত ৰৈ আছোঁ এইটো কিমান জংঘল জেগা চাওক, ভয়ো ওপৰলৈকে গোটেই পাহাৰ পাহাৰ পাহাৰ। গতিকে ইমানেই দেখালোঁ আৰু, ভিডিঅ'টো কেনেকুৱা পালে জনাব, যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু পাৰিলে শ্বেয়াৰ কৰিব। ধন্যবাদ।